মানে ভিডিঅ' দি থাকিলে ছাবস্ক্রাইবারটো বাঢ়ে আৰু অকণমান। তাৰ পাছত এতিয়া সন্ধিয়া প্ৰায় 7 বাজিছে আৰু চাহ খাবলৈ লৈছোঁ আৰু চাহ কিহৰ লগত খাব লৈছোঁ অকণমান মোক দেখাই দিওঁ আপোনালোকক। আৰু সন্ধিয়া চাহ কাপ এনেকৈ খাই বেছি ভাল লাগে, হয়নে? তাৰপিছত একেটা এতিয়া অফিচৰ পৰা আহিছে আৰু বাকী ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ, কিমান কি দেখা পোৱাৰ নাজানো, শেষলৈকে চাই থাকিব। এইফালে 2 কাপ লাল চাহ মছলা দিয়া চাহ আৰু এইফালে আলু চপ আৰু এটা চিঙৰা, এইটো খুৰা এজনে দিছিলে ওচৰৰ। তাৰপিছত এইফালে মই মানে ঘৰলৈ লৈ আনিলোঁ আৰু পিছত খাম বুলি লাল চাহৰ লগত। এইফালে পকৰি লগতে আলু চপ আৰু এয়া চাটনি, এয়া বুটৰ চাটনি ন। আৰু আমাৰ ৰাতিৰ ভাতা যদি এনেকৈ আলু পিটিকা কৰিম লগতে এইটো মিছা মাছৰ চাটনি আৰু ভাত দাইল কণী এনেকৈ খাম আৰু। এয়া আমাৰ বাইদেউ কি কৈছে কৈছে আলু পিটিকা কৰিছোঁ মিছা মাছৰ লগত। আজি ভাতত আছে ভাত দাইল আৰু কণী আৰু মিছা মাছৰ চাটনি, এনেকৈ খাই ভাল লাগে হয়নে? খাইছোঁ আৰু। মাছ মাংস খোৱাতকৈ তেনেকৈ ভাতকেইটা নুসোমায় পেটলৈ, এনেকৈ মোৰ ভাতকেইটা সোমায়ো খাইছে। গুড মৰ্ণিং। আৰু এতিয়া কেইটা বাজিলে? 9 বাজিলে ন, 8:30 হ'ল, 8:30 বাজিলে আৰু 9:30 বাজিলে আৰু ৰাতিপুৱা চাহ খোৱা হ'ল। ঘৰত যিখিনি কৰা হয় ইয়াতো সেই একেখিনিয়ে, ৰাতিপুৱা শুই উঠিয়ে এতিয়া ঘৰ সাৰি মেলি ধূপ জ্বলোৱা হয় গা চা ধোৱাৰ পিছত, সেইখিনি একেখিনি কাম তাত যিহেতু কৰি থকা হয় ইয়াতো সেই কৰোঁ, সোনকালে গা চা ধুই আজৰি হৈ লওঁ, বাকী কামটো এনেও নাথাকেই দিনটো। তাৰপিছত এতিয়া চাহ খোৱাৰ পিছত এইফালে এখেতে বনাই আনিছে চুপ, এয়া এয়া খাম এতিয়া। এইটো কি কিহৰ আছিলে? নৰ চুপ, এয়া এতিয়া ইয়াকে খাই লওঁ, বাকী চাই থাকক আৰু ভিডিঅ'টো। এয়া কালাৰটো দেখি খুব ধুনীয়া লাগিছে ন, এনেকুৱা লাগিছে টেষ্টি। আৰু এতিয়া এখেত গ'ল, তাৰপাছতে মই পিছফালে আহিলোঁ বহিবলৈ, অকণমান বোলো ৰ'দ লৈ লওঁ, বাকী ভাত বনোৱাই নাই, বনাম আৰু লাহেকৈ, ভিডিঅ'টো চাই থাকক। আৰু কাম বন কৰি আজৰি, আজি গাটো অকণ ভাল লগা নাই, মানে কিবা দুৰ্বল নিচিনা লাগি আছে আৰু সকলো আজৰি এতিয়া কৰি মেলি অকণমান ৰ'দত বহিলোঁ, এতিয়া আহিলোঁ ভিতৰলৈ। আৰু আজি ভাত নবনাওঁ, কিবা এটা অৰ্ডাৰ দিবলৈ কৈছোঁ, যি দিয়ে আৰু, মানে একদম বনাবলৈ মন নাই যোৱা। এখেতে বনাম বুলি কৈছিলে বাৰু, কিন্তু যিমান দি হ'লেও অফিচৰ পৰা আহি মেলি আকৌ ভাগৰে জোগৰে ভাতকেইটা বনাবলৈ মন নকৰে আৰু, তথাপিও বনাম বুলি কৈছিলে, মই নালাগে বুলি ক'লোঁ। আৰু এইকেইদিনটো ময়ে বনাই আছোঁ, এখেতক দিয়াই নাই বাৰু বনাবলৈ, কাৰণ যিকেইদিন আছোঁ পাৰিছোঁ কৰিছোঁ আৰু নিজে, মানে আৰু এনেকুৱাখিনি সময়ত মানে নিজে বনাই মেলি ইমান এটা খাব মন নাযায়, নিজে বনালে গোন্ধটো যেতিয়া লাগি যায় নাকত মানে তেতিয়া খাব নোৱাৰোঁ আৰু, কিবা আভুক আভুক নিচিনা লাগি যায়, ঘৰতো বনাব লাগে আকৌ ইয়াতো একেই, বাকী সেয়াই আৰু, ভাত নবনাওঁ এতিয়া, অকণমান আৰাম কৰি লওঁ, গাটো একদম ভাল লগা নাই আৰু, বাকী ভিডিঅ'টো চাই থাকিম। আৰু এতিয়া আমাৰ দুপৰীয়া, এইফালে আজি বিৰিয়ানী বহুত দিনৰ পিছত খাইছোঁ, আজি একদম 5 মাহৰ পিছত। সেইফালে এখেতেও লৈ লৈছে ধুনীয়াকৈ, সদায় আলু পিটিকা খাই আমনি লাগিলে, আলু পিটিকা নাখাওঁ দেই, এয়া খাই খাই লওঁ আৰু তেন্তে। কেনেকুৱা মজা নে? আৰু মই যে চামুচে খাই একদম বেয়া পাওঁ, সেইকাৰণে পুৰা হাতে মাৰি দিছোঁ আৰু, মজা বহুত ধুনীয়া বনাইছোঁ দেই। মানে এখেতৰ কথাটো হ'ল যে, এইফালে চোৱা, লাগিলে অৰ্ডাৰ কৰি খুৱাব, কিন্তু তথাপিও কি আৰু, মানে সদায় একেটা বস্তু খায়ো বেয়া লাগে, মানে পেটত নুসুমায়, আৰু মইতো ইমানকৈ মাছ মাংস বাৰু খাবও নোৱাৰোঁ,
তথাপিও তার মাজতে এডোখ দুডোখৰ খাওঁ কিন্তু আজি খাবলে মন গল সেইটো কাৰণে ক'লো এখেতক মানে অৰ্ডাৰ দি দিবলৈ আৰু তোমাৰ মন নাই যে মোৰহে মন গ'ল আলু পিটিকা থাকে আলু পিটিকা মই মানে দুজন মানুহ যিহেতু সেইকাৰণে বেলেগ বেলেগকে বনাই নাথাকো একেটাতে মানে বনাই দিওঁ আৰু সেইটো কাৰণে আৰু এতিয়া খাই লওঁ ধুনীয়াকৈ মস্তি লাষ্ট মাহৰ পিছত খাইছোঁ ধেমালি এইটো ভিতৰত কৈছা নেকি হ'ব লাগিব ভাবিব ক'তো নাই যোৱা অকল এনেকৈ ডেইলি ব্লগ দি থাকে কৰিছোঁ কাৰণে ক'তো যোৱা নাই ন এতিয়াতো ছমাহ ছমাহলৈকে যোৱা নাই আৰু এইফালে এতিয়া চাহ খাব লৈছোঁ অফিচলৈ যোৱাৰ আগত চাহ কাপ যিহেতু খাই যায় আকৌ আহিও খাই আহিছে এতিয়া চাহ খাব লৈছোঁ এইফালে অকণমান চানা আছিলে জ্বলা চানা অথনি মই খাইছিলোঁ মানে তাৰপিছত এইফালে মিঠাই আজি মই ভাল পোৱা বস্তুবিলাকেই এখেতে আনিছে আৰু হয়নে এতিয়া চাহ খাই লওঁ আৰু ভিডিঅ'টো ইমানখিনিতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বুলি আৰু নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰবাৰ লগ পাম আৰু শেষত দুখনমান ফটো তুলিছিলোঁ আজি সেইটো কাৰণে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিছে জনাব কমেণ্ট কৰি তেন্তে আজিলৈ আহিছোঁ বাই বাই।